অসমৰ আখাৰী জনপ্ৰিয় সাংবাদিক নিতুমণি শইকীয়া। তেখেতৰ যি অলপ দিন আগতে বিবাহ বিচ্ছেদৰ খবৰটো সমগ্ৰ অসমতে তোলপাৰ লাগিছিল। ক'ব গ'লে তেখেতৰ সেই বিষয়টোৰ ওপৰত একাংশই সুবিধা লৈছিল। সঁচা অৰ্থত ক'ব গ'লে তেখেতৰ ব্যক্তিত্বক ধ্বংস কৰাৰ প্ৰয়াস কৰিছিল একাংশই। সেই সময়ছোৱাতেই বহু লোকে তেখেতৰ ব্যক্তিগত কথাবোৰক লৈ বেয়া মন্তব্য প্ৰকাশ কৰা দেখা গৈছিল, যাৰ ফলত তেখেত মানসিকভাৱে কষ্ট পাইছিল। সমাজৰ এজন সন্মানীয় ব্যক্তিয়ে কিমান আঘাত পালে সামাজিক মাধ্যমৰ লগত এনেদৰে আৱেগিক মন্তব্য প্ৰকাশ কৰে সেইটো হয়তো দুনাই নকলেও হ'ব। যিটো মন্তব্য হয়তো আপোনাৰো চকু সেমেকাই তুলিব। তেখেতৰ সেই কণমানিজনী আচলতে কি বিচাৰে এই ভিডিঅ'টোৰ মাধ্যমেৰে শেষলৈকে জানিব পাৰিব। উদাহৰণস্বৰূপে এই সৰু ভিডিঅ' ক্লিপটো জনপ্ৰিয় সাংবাদিকজনে তেখেতৰ কন্যাৰ ওপৰত কি কৈছিল এই ভিডিঅ'টোৰ মাধ্যমেৰে প্ৰথমে জনোৱা হওকচোন। মই আপোনাক মই এটা কথা ক'ব পাৰোঁ যে মোৰ ছোৱালীজনীৰ প্ৰসংগ আপোনালোকে এলে নানিব। তাই মোৰ কাৰণে জান, তাই মোৰ কাৰণে কলিজা, তাই মোৰ কাৰণে সকলো। জনপ্ৰিয় সাংবাদিকজনে দুই এগৰাকী যুৱতীৰ সৈতে উঠা ফটো ছ'চিয়েল মিডিয়াত ভাইৰেল কৰি বহু লোকে বহু মন্তব্য কৰা দেখা গৈছিল। আচলতে জনপ্ৰিয় সাংবাদিকগৰাকী সেই যুৱতীসকলৰ লগত কি সম্পৰ্ক জানিলে হয়তো সেয়া আপোনাৰো চকু কপালত উঠিব। জহাই থকা কথা বুলি ভবা নাই, তথাপিও মই নিজে আপোনালোকক জনাইছোঁ। ঢলা শদিয়াত যেতিয়া 18 চনত একেটা ৰাতিৰ ভিতৰত যেতিয়া আলফাই ছজনকৈ বঙালী সম্প্ৰদায়ৰ মানুহক গুলিয়াই হত্যা কৰিছিল, সেই ঢলা শদিয়াৰ সেই দুৰ্ভগীয়া দৰিদ্ৰ পৰিয়ালকেইটাৰ 3জনী ছোৱালীক আজিও মই পঢ়ুৱাই আছোঁ। কিন্তু হিমন্ত বিশ্ব শৰ্মা যিদিনাখন গৈছিল তেওঁতকৈ মই আগত গৈ পাইছিলোঁ। তেওঁ আবেলি গৈছিল আৰু মই ৰাতিপুৱা গৈছিলোঁ। সেই ছোৱালীকেইজনীক আজিৰ দিনতো মই পঢ়ুৱাই আছোঁ। 18 চনৰ 1 নৱেম্বৰ আজি হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে ডাঙৰজনী ছোৱালী। তাই মেট্ৰিকো ছেকেণ্ড ডিভিজনত পাছ কৰিছে, আজি হায়াৰ ছেকেণ্ডেৰীও তাই ছেকেণ্ড ডিভিজনত পাছ কৰিছে, এজনী 6ত আৰু ইজনী ছোৱালী অলপতে বিয়া হৈ গৈছে। তাৰ বাহিৰেও মই আৰু তেনেকুৱা ছোৱালী পঢ়ুৱাই আছোঁ। তাৰে এজনী ছোৱালী দিখৌমুখৰ, শিৱসাগৰৰ, নামটো গীতাশ্ৰী। মোৰ ছোৱালীৰ দৰে তাই, যেনেকৈ সিহঁতকেইজনী মোক ঢলা শদিয়াৰ ছোৱালীকেইজনী মোক বাবা বুলি মাতে, সেই ছোৱালীকেইজনী মোৰ নিজৰ ছোৱালীৰ দৰে। এই গীতাশ্ৰীকো মই পঢ়ুৱাই আছোঁ। পৰীক্ষা দিবলৈ অহাৰ সময়ত মোৰ লগত মৰা এখন ফটোত মানুহে নক'বলগীয়া কথা কৈছে, নেপায়। প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকে হয়তো তেখেতৰ মুখেৰে জানিব পাৰিলে সেই যুৱতীসকলৰ লগত তেখেতৰ কি সম্পৰ্ক, আৰু বৰ্তমান সময়ত তেখেতৰ কন্যাৰ কেইটামান হৃদয়স্পৰ্শী মন্তব্য শুনোৱা হওক। ধনেৰে যিটো কৰিব নোৱাৰি সেইটো মৰমেৰে কৰিব।